Hey, what's up guys? I'm back with a new video. So আজি আমি গৈ আছো শিৱসাগৰ। ৰিজনটো হৈছে ৰয়েল এনফিল্ডে এটা ইভেন্ট অৰ্গেনাইজ কৰিছে হিমালয়ান এক্সপিৰিয়েন্স বুলি। ওচৰ পাজৰৰ যিখন মানে ৰয়েল এনফিল্ডৰ শ্ব'ৰুম আছে সেইকেইখনে একেলগে মিলি তাত অৰ্গেনাইজ কৰিছে নেকি মেবি, ইমান আইডিয়া নাই। আমি ইয়াৰ পৰা যোৰহাট ৰয়েল এনফিল্ডৰ পৰা যাম। So let's go. So আমি টিয়ক বৰা বজাৰ ফ্ৰণ্টত পালোহি। ইয়াতে আমাক এছেম্বলি দিছে। এয়া বিৰদাহত আহি পালে, গিয়াৰ আপৰ ইংগিত দিলে আৰু যাওঁ এতিয়া। লেটছ গো। আজি আচলতে যিটো ইভেণ্ট হ'ব সেইটোত আচলতে কেৱল যে ৰয়েল এনফিল্ডৰ বাইকে হ'ব লাগিব সেইটো কোনো কথা নাই। হিমালয়ান এক্সপিৰিয়েঞ্চ নামটো অৰ্থই হৈছে যে মানে হিমালয়ানখন এক্সপিৰিয়েঞ্চ কৰিব লাগে। প্ৰত্যেকবাৰৰ দৰে মই টিমৰ পৰা পাছ পৰি গ'লোঁ কাৰণ মোৰ হিমা ডাৰ্লিঙৰ খাবৰ হৈ গ'ল। লেটছ গো এগেইন। ইভেণ্টটোত আপোনাৰ তিনিচুকীয়া, ডিব্ৰুগড়, যোৰহাট, শিৱসাগৰ, গোলাঘাট এই গোটেইখন ডিষ্ট্ৰিক্টৰ পৰা আহিব আৰু বেছি আহিব যদি নাজানো, কিন্তু এইকেইখন চিয়'ৰ আহিব মানে। আমি পালোহি ৰয়েল এনফিল্ড হিমালয়ান এক্সপিৰিয়েঞ্চ ইভেণ্টত। Brother, please off your engine. Please, brother. Brother, please. Brother, please. Brother, please. Thank you. I respect you. ট্ৰেকিঙৰ ৰাস্তাকেইটা এইকেইটা হ'ব। তাৰ আগত ইয়াত ৰেজিষ্টাৰ কৰিব লাগিব। চ' এইবিলাক কৰি লওঁ। পৰাণজ্যোতি বৰা। চ' আমাৰ হৈ গ'ল ৰেজিষ্ট্ৰেশ্যন কৰা। এতিয়া আমি ট্ৰেকটো এবাৰ চাই লওঁ ভালকৈ, তাতে চলাব লাগিবতো। ট্ৰেকটো চাই লওঁ, আপোনালোকে চিনেমেটিক চাই লওক। হিমালয়ানখনক অফ ৰ'ডিঙৰ কিং বুলি কোৱা হয়, কিন্তু আজিকালি ৰাস্তাবোৰ ইমানো বহুত বেছি মাটিৰ ৰাস্তা, ইমান বহুত বেয়া ৰাস্তা নাথাকে। সেইকাৰণে এইটো আচলতে অৰ্গেনাইজ কৰি দিয়া হৈছে যাতে মানুহে হিমালয়ানখনত অফ ৰ'ডিঙৰ পূৰা মাটিৰ ৰাস্তা এক্সপিৰিয়েঞ্চ কৰিব পাৰে। এই ট্ৰেকটো আটাইতকৈ ডিফিকাল্ট জেগাটো হয় এইডোখৰ। এইডোখৰ পাৰ কৰিব পাৰিলে আৰু বেলেগ চিন্তা নাই। এইবিলাক আছে ওপৰ ওখ জেগাবিলাক, সেইবিলাক পাৰি। এইটো আটাইতকৈ টানৰ। এতিয়া মোৰ বাৰী পৰিছে বাইক চলোৱাৰ। হা ঠিক আছে। মাত ট্ৰেইনটোত আমাক চলাবলৈ দিয়া নাই। Thank you. ভাল লাগিলে, নাইস এক্সপিৰিয়েঞ্চ। মাত্ৰ ৰেলটো দিয়া হ'লে বেছি ভাল লাগিলে অলপ।
উপায় নাই আৰু এতিয়া ছাৰ আপোনাক এতিয়া সুধিব বিচাৰিছোঁ আজি যোনটো এইটো ইভেণ্ট অৰ্গেনাইজ কৰা হৈছে হিমালয়ান এক্সপিৰিয়েঞ্চ তাৰ আপোনাৰ মটিভটো কি আছে অ'কে ৰয়েল এনফিল্ড হিমালয়ান এক্সপিৰিয়েঞ্চ আমি অল অভাৰ ইণ্ডিয়া আমি প্ৰায় কৰি থাকোঁ মেইন কথা আমাৰ অবজেক্টিভ হৈছে কি হৈছে এনিৱে আমি এখন মটৰচাইকেল অফ ৰ'ডিং আমি এখন মানে প্ৰমোট কৰোঁ ঠিক আছে কিন্তু একচুৱেল অফ ৰ'ডিং কেতিয়াও আমাৰ একচুৱেল কাষ্টমাৰ্ছবিলাকে যেনে নাপায় ঠিক আছে ৰাস্তাত চলাই কেতিয়াবা ক'ৰবাত গ'ল অলপ হয় কিন্তু আমি ভাবিছোঁ এইটো আৰু বহুত কাষ্টমাৰ বহুত মানুহ থাকে কি এনেকৈ অফ ৰ'ড এক্সপিৰিয়েঞ্চ চলাই কিনে নিজৰ পাৰ্চেচিং ডিচিশ্যনটো ল'ব বিচাৰে যাতে মই চলাই লওঁ যিটো থাকি আছে দেন আই উইল পাৰ্চেছ দি মটৰচাইকেল ঠিক আছে এটা হ'ল এক্সিষ্টিং হিমালয় এক্সপেৰিমেণ্ট হ'লে আৰু যোনে ল'ব লাগে ভাবিছে মানে অফ ৰ'ড মই ল'ম কিন্তু এবাৰ এক্সপিৰিয়েঞ্চ পাব লাগে এইটো সেই ট্ৰেকটো বনোৱা হৈছে যদি অফ ৰ'ড এক্সপিৰিয়েঞ্চ পালে এটা কনফিডেঞ্চটো আহিলে দে উইল পাৰ্চেছ দি হিমালয়ান এণ্ড দে উইল গ' ফৰ অফ ৰ'ডিং ঠিক আছে এইটো মেইন অবজেক্টিভ আমাৰ যাতে অভিজ্ঞতা এক্সপিৰিয়েঞ্চটো পাবলৈ সেইকাৰণে আমি দিছোঁ নামটোৱে কি হিমালয়ান এক্সপিৰিয়েঞ্চ আমি ৰাইডো কৰি থাকোঁ আমাৰ নৰ্থ ইষ্টৰ ওভাৰত হিৰ'ই আছে আমাৰ ৰাইড কৰিডৰ হয় ঠিক আছে আবিৰ আছে আবিৰ আমাৰ যোৰহাটৰ গোটেই ৰাইড আছে যোৰহাটী চিনি পাই আছে ৰাজু আছে আমাৰ এই আছে চেনাজাৰ হয় টিম আমি চবে মিলি কাম কৰোঁ এক্সপিৰিয়েঞ্চ দিবলৈ আৰু আমি এনেকৈ নতুন নতুন ইভেণ্ট আনি থাকিম আপাৰ আছামলৈ প্ৰথমবাৰ হৈছে আপাৰ আছাম আৰু বিশ্বাস কৰোঁ যাতে আগলৈও মানুহখিনিয়ে সিমানে মৰম আৰু ছাপোৰ্ট কৰে যাতে আৰু নতুন আমি ইয়াতে নতুন ইনিচিয়েটিভ ল'ব পাৰোঁ নতুন আইডিয়াছ ইয়াতে লৈ আহিব পাৰোঁ তাৰে কাৰণে চবকে ধন্যবাদ জনালোঁ থেংক ইউ চ' আমাৰ ইভেণ্টটো আজি ইয়াত কমপ্লিট হ'ল এতিয়া যাওঁ কিবা এটা খাই ল'মগৈ চাহ গৈ থাকোঁ গৈ থাকোঁ ঠিক আছে আজি মোৰ যিটো অৱস্থা হ'ল ন এতিয়া দেখুৱাব নোৱাৰোঁ আৰু ইয়াত চব দেখিছেনে নাজানো টি চাৰ্টৰ অৱস্থা মাই গড এতিয়া আমি জাজি ধাবাত ৰৈছোঁ ইয়াতে কিবা এটা খাই লওঁ বহুত ভোক লাগিছে আৰু নোৱাৰি নহ'লে দুটা গাহৰি এটা চিকেন এটা ভেজ আমাৰ থালি আহি গ'ল আমি খাই লওঁ আপোনালোকে চিনেমেটিকটো চাই লওক চ' খানা পিনা হৈ গ'ল মস্তি টেষ্টি খানা আছিলে ইউ কেন অলছ' ট্ৰাই বহুতে খাইছে জাজি ধাবা চ' এইটো ভিডিঅ'ত ইমানেই আছিল আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি বেয়া লাগিলে ডিছলাইক কৰি দিব কাৰণ ডিছলাইকটো দেখা নাপায় বাই বাই